নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিটাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো নৰ ৰূপত কেটলি পিঠা বা ভাপত দিয়া পিঠা। নৰ ৰূপত বুলি এই কাৰণেই কৈছো কাৰণ আজি আমি এই পিঠা কেটলি ব্যৱহাৰ নকৰাকৈ বনাম। যিহেতু সকলো সময়তে আমাৰ সকলোখিনি সুবিধা নাথাকে, সেয়ে মই আজি আপোনালোকক দেখুৱাম কেটলিৰ অবিহনে এই পিঠা কেনেকৈ তৈয়াৰ কৰি খাব পাৰি। গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰোঁ কেটলি পিঠা বা ভাপত দিয়া পিঠা। ভাপত দিয়া পিঠা বনাবলৈ প্ৰথমে মই এয়া পিঠাগুড়ি লৈছোঁ। পিঠাগুড়ি মই এই কাপটোৰে 4 কাপ লৈছোঁ। আপোনালোকে প্ৰয়োজন অনুসাৰে কম বেছি ল'ব পাৰিব। তাৰ পাছত এয়া দিছোঁ সোৱাদ অনুযায়ী নিমখ। আপোনালোকে বিচাৰিলে ইয়াতে এচামুচ চেনিও দিব পাৰে। এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া মই লৈছোঁ 1 গিলাচ পানী। এতিয়া পানী অলপ অলপকৈ দি আমি পিঠাগুড়িখিনি ভালদৰে সানি ল'ম। পানী একেবাৰতে সৰহকৈ নিদিব। চাওক, এনেকৈ অলপ অলপকৈ পানী দি এইখিনি ভালদৰে সানি ল'ব। পিঠাগুড়িখিনিত অলপ সেমেকা ভাৱ অহালৈকে এইখিনি সানিলেই হৈ যাব। এয়া চাওক, এনেকৈ পিঠাগুড়ি অলপ মুঠি মাৰি চাব। যদি মুঠি বান্ধিছে আৰু এনেকৈ ভাঙি দিওঁতে ধুনীয়াকৈ ভাঙা গৈছে, তেতিয়া গম পাব পিঠাগুড়িখিনি ৰেডি হৈ গৈছে। এয়া মোৰ পিঠাগুড়িখিনি হৈ গ'ল। এতিয়া আমি পিঠাগুড়িখিনি চালি ল'ব লাগিব। পিঠাগুড়িখিনি চালিবলৈ মই ডলা এখন লৈছোঁ আৰু তাৰ ওপৰত এয়া চালনী এখন লৈছোঁ। পিঠাগুড়িখিনি চালিবলৈ আপোনালোকে যিকোনো ফুটা থকা খৰাহিও ল'ব পাৰে। এতিয়া পিঠাগুড়িখিনি অলপ অলপকৈ লৈ এইদৰে আমি চালি পেলাম। এয়া আটাইখিনি পিঠাগুড়ি চালি ল'লোঁ। যিহেতু আজি আমি পিঠা কেটলি ব্যৱহাৰ নকৰাকৈ বনাম, গতিকে পিঠা বনাবলৈ আমাক লাগিব এনেকুৱা এখন ষ্টিমাৰ প্লেট। তাৰ পাছত আমাক লাগিব এনেকুৱা সৰু 2খন কটন কাপোৰ। এতিয়া কাপোৰ 2খন পানীত এনেকৈ ভিজাই ল'ম। পানীখিনি আতি ল'ব। আৰু এখন কাপোৰ এনেকৈ ষ্টিমাৰ প্লেটখনত পাৰি দিব। এয়া আমাৰ ষ্টিমাৰ প্লেটখন ৰেডি হৈ গ'ল।
তাৰ পাছত মই চচপেন এটাত অলপ পানী দি গৰম হ'বলৈ দিছোঁ। ঢাকনিখন দি দিছোঁ আৰু পানীখিনি গৰম হয় মানে আমি বাকীখিনি কাম কৰি লওঁ বলক। ষ্টিমাৰ প্লেটখন আমাৰ ৰেডি হৈ আছে। এতিয়া পিঠা বনাবলৈ আৰু আমাক লাগিব এটা এনেকুৱা সৰু বাতি। আপোনালোকে এনেকুৱা বাতিও ল'ব পাৰিব, কিন্তু বাতিটো যিমান সৰু হয় সিমানেই ভাল, কাৰণ ডাঙৰ বাতি ল'লে পিঠাটো বনাবলৈ 5 পৰা 10 মিনিট সময় লাগি যাব। কিন্তু যদিহে আপোনালোকে এনেকুৱা সৰু বাতি লয় তেতিয়াহ'লে পিঠাটো বনাবলৈ 2 পৰা 3 মিনিট সময়হে আমাক লাগিব। গতিকে যদি আপোনালোকৰ সৰু বাতি এনেকুৱা থাকে তেতিয়াহ'লে লৈ ল'ব। এনেকুৱা ভাপত দিয়া পিঠাৰ মাজত অলপ গুড় বা নাৰিকল দিলে খাবলৈ বেছি ভাল হয়, সেয়ে মই গুড় অলপ লৈ লৈছোঁ। এতিয়া বাতিটো লৈ লৈছোঁ আৰু ইয়াতে ৰেডি কৰি থোৱা পিঠাগুড়ি অলপ দি দিছোঁ। তাৰ পাছত মাজতে অলপ গুড় দি ওপৰত আকৌ পিঠাগুড়ি দি দিছোঁ। লাহেকৈ অলপমান হেঁচি দিব যাতে পিঠাগুড়িখিনি বান্ধ খাই থাকে। এইটো হৈ গৈছে। এতিয়া ষ্টিমাৰ প্লেটখন লৈছোঁ আৰু ইয়াতে বাতিটো কেনেকৈ দিছোঁ মন কৰিব। প্ৰথমে বাতিটো ষ্টিমাৰ প্লেটখনত এনেকৈ ৰাখিব, তাৰ পাছত লাহেকৈ ওলটাই দিব আৰু ওপৰত এনেকৈ টেপ কৰি দিব। এইটো চাওক, এটা হৈ গ'ল। আৰু এটা একেধৰণেই বনাই মই আপোনালোকক দেখাইছোঁ। একেধৰণেই পিঠাগুড়ি অলপ লৈ লৈছোঁ, মাজতে অলপমান গুড় দি ওপৰত আকৌ পিঠাগুড়ি দি দিছোঁ। জোৰেৰে হেঁচি নিদিব, লাহেকৈ ভিডিঅ'ত দেখুৱাৰ দৰে হেঁচি দিব। এয়া আটাইকেইটা মই ৰেডি কৰি ল'লোঁ। এতিয়া ওপৰত আনখন কাপোৰ লৈ এনেকৈ ঢাকি দিব। আৰু এয়া আমাৰ পানীখিনিও উতলিবলৈ লৈছে। এতিয়া সাৱধানে ষ্টিমাৰ প্লেটখন ইয়াৰ ওপৰত দি দিব। ঢাকনিখন দি দিছোঁ। এতিয়া হাই ফ্লেমত আমি 2 পৰা 3 মিনিট সময় অপেক্ষা কৰিম পিঠাবোৰ ভালদৰে হ'বলৈ। 2 মিনিটৰ পাছত মই ঢাকনিখন আঁতৰাই চাইছোঁ। এয়া চাওক, পিঠাখিনি ধুনীয়াকৈ হৈছে। এতিয়া ষ্টিমাৰ প্লেটখন সাৱধানে নমাই ল'ব। সৰু বাতি লোৱাৰ কাৰণে এয়া দেখিছেনে, কিমান কম সময়ৰ ভিতৰতে আমাৰ পিঠা তৈয়াৰ হৈ গৈছে। পিঠাটো হ'বলৈ মোৰ এয়া মাত্ৰ 2 মিনিটহে লাগিছে। এতিয়া পিঠাখিনি মই এয়া প্লেট এখনত নমাই লৈছোঁ। বাকী থকা পিঠাগুড়িখিনিৰেও একেধৰণেই পিঠাবোৰ মই বনাই ল'লোঁ। এয়া আমাৰ ভাপত দিয়া পিঠা তৈয়াৰ। এইদৰে যদি আপোনালোকে আগতে ভাপত দিয়া পিঠা বনাই খোৱা নাই তেতিয়াহ'লে বনাই খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।